হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ? আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি মই নতুন ভিডিঅ' এটা লৈছোঁ আপোনালোকৰ আগলৈ, মেগী এটা ভেজ ৰোল। ভিডিঅ'টো চাই যদি ভাল পায় লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব। তেতিয়াহ'লে মই খোৱাটো আৰম্ভ কৰোঁ।
মোৰ খাই হৈ গ'ল। ভিডিওটো চাই যদি ভাল পালে লাইক কৰিব, চেনেলটো ছাবস্ক্রাইব কৰিব। অহা ভিডিঅ'টোত আকৌ লগ পাম। বাই বাই।